তোমাক ভাল পাওঁ। তোমাৰ প্ৰতিটো কথাত মোৰ জীৱনে এক নতুন কবিতা লিখিবলৈ প্ৰেৰণা পায়। কোনো কাৰণ নোহোৱাকৈ খং কৰা, অভিমান তোমাৰ যেন অনুভৱ হয় মোৰ বাবে থকা অটুট মৰম। অভিমান কৰা, কিন্তু ইমানো নকৰিবা মোৰ অন্তৰে কান্দি উঠাকৈ। ভাল লাগে তোমাক, সেইবাবে এতিয়াও তোমাৰ আগত নিজক চিনাকি দিয়া নাই মই কোনো। আজি বৰ্তমান তোমাক ভাল পাওঁ বুলি খালিলৈ নাপাওঁ সেইটো নহয়। তুমি আঁতৰি গ'লেও তোমাক বেয়া নকওঁ, অন্যৰ দৰে স্বাৰ্থপৰ বুলি নকওঁ, আৰু নকওঁ তোমাক কিমান ভাল পাইছিলোঁ। মাথো কম কলিজা, আজি বাৰু তুমি সুখী নে? সঁচাই আজি সুখী নে তুমি? তুমি অতীত হৈ যোৱা, মই সেই অতীত পাহৰি নাযাওঁ, কাৰণ তোমাৰ লগত কটোৱা প্ৰতিটো সময় মোৰ লগৰী হ'ব নিঃসংগ জীৱনৰ। মই বিচৰা নাই তোমাৰ সুখ কাঢ়িব, বিচৰা নাই তোমাৰ স্বাধীনতা জিনিব। বিচাৰি যাওঁ যদি কেতিয়াবা মাথো এটি হাঁহিৰ বাবে, এষাৰি মাতৰ বাবে। মিছাতে নিদিবা কষ্ট নিজক, নকৰিবা মোৰ মৰমৰ অৱহেলা। সদায় তুমি হৈয়ে থাকিবা, আৰু মই হৈয়ে থাকিম। মাথো যোৱাৰ পৰত কবা, শেষবাৰৰ বাবে বিদায় দিব পৰাকৈ। নহ'লে চিৰজীৱন তোমাক বিচাৰি ফুৰিব, কিয় নকলা যোৱাৰ পৰত শেষবাৰৰ বাবে বিদায় বুলি। ধন্যবাদ।